I am going to go to the time to sense. 145 আৰু কেতিমান আগত না ইয়াতে বহুত ভিৰ ভাৰ আছিল একদম ওয়ালত মানুহ বিলাক আছিল আইব পারে বাজার করিব ইয়াতে আইতে এন্ট্রি করি বাজার
তাৰপিছতে 4:30 হ'ব আৰু এনেকৈ কৰিব জানাই গেটটো বন্ধ কৰিছে কিবা এটা বাতি কাটি লৈছোঁ এতিয়া সোমাম আৰু দেখা থাকি মই অলপ যদি পাৰোঁ আৰু কেনেকুৱা লাগিলে মই জনাম আৰু আপোনালোকে যদি চাইছে জনাব কেনেকুৱা পাইছে চাই পেলাই ঠিক আছে সো গাইজ হলত সাউণ্ড হৈ থকাৰ কাৰণে মই ৰেকৰ্ডিংটো কৰিব লগা হ'ল আমাৰ দুয়োজনৰে ফিল্মখন চাই বহুতেই ভাল লাগিছে আৰু আপোনালোকেও চাব পাৰে কিন্তু চেপ্টাৰ ওৱানখন আপোনালোকে চাই ল'ব লাগিব যিবিলাকে চোৱা নাই তেতিয়াহে চেপ্টাৰ টুখন বুজি পাব আৰু গাইজ আমি চিনেমাখন চাই পেলাই আমি ডাইৰেক্ট ৰুম গৈছোঁ আৰু হলৰ পৰা ওলাই আমি ব্লগটো কণ্টিনিউ কৰা নাই সো গাইজ ব্লগটো চাই কেনেকুৱা লাগিলে জনাব এণ্ড প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব Okay, guys. तुम्हारे लोग तुम्हारा सोना तुम्हारा नाम तुम्हारा KGF और तुम्हारी सारी चाहत ये चेतावनी नहीं ये मेरा वादा है मैं हमेशा जंग टालने की कोशिश करता हूं लेकिन जंग हुई तो जीतूंगा तो मैं ही खत्म हो गया